জীবন্তে অগ্নিদগ্ধ হৈ মৃত্যু তিনিটিকন মানিৰ এই মৰ্মান্তিক ঘটনা সংঘটিত হৈছে মৰাণৰ ডুমৰ দলং চাহবাগিচাৰ বৰুৱাহোলাত চেপন আৰক্ষী চকীৰ অন্তৰ্গত বৰুৱাহোলা ডিভিজনৰ 12 নম্বৰ লাইনত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনা নৰাৰ টঙি ঘৰত খেলি থকাৰ সময়তে অগ্নিদগ্ধ তিনিটি শিশু দৈৱক্ৰমে প্ৰাণ ৰক্ষা পৰে এটি শিশুৰ চাৰিটি শিশুৱে একেলগে খেলি থকাৰ সময়তে এজনে নৰা বাই দিয়ে মালিতে আৰু তাৰ পৰাই সূত্ৰপাত হয় এই সৰ্বনাশী জুইৰ নিহত দিনেশ মুণ্ডাৰ দুবছৰীয়া পুত্ৰ বিভান মুণ্ডা নিহত পুটকু মুণ্ডাৰ 5 বছৰীয়া পুত্ৰ অনুপ মুণ্ডা আৰু মৃত্যু হয় বেনাম কৰোৱাৰ 2.5 বছৰীয়া পুত্ৰ কুহিনুৰ কৰোৱা দুবাই উপকৃত তেওঁ খেলিব আহিছিলে তেওঁলোকৰ ভিতৰতে এজন ডাঙৰ ল'ৰা আছে সিহঁতি চালাই লৈ বিড়ি খাব লৈছে সেই বিড়ি চালাইটো কাটি পৰিলে নে তেনেকুৱা সেই দুৰ্ভাগ্যজনক বকতত সেই বস্তুটো জ্বলি গ'ল তাহাঁতৰ লগত চাৰিজন আছিলে তাৰ ভিতৰত তিনিজন আজি ঘটনাস্থলীতে নিহত হ'ল এজন মানে ওলাই গ'ল এই শোকাবহ ঘটনা সংঘটিত হোৱাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হয় মাহ মৰা ৰাজচক্ৰৰ বিষয়া ইন্দিকা গগৈ নিহত শিশুকেইটিৰ পৰিয়াললৈ আৰ্থিক সাহায্য ঘোষণা বৰুৱাহোলা এই অঞ্চলত অগ্নিদগ্ধ হৈ তিনিটি শিশু ইতিমধ্যে এজন 2 বছৰ 1.5 বছৰ আৰু 5 বছৰৰ মৃত্যু হৈছে অতি মৰ্মান্তিক ঘটনা খেৰৰ তলত তেখেতসকলে আছিলে খেলি গতিকে পুৱা 2:30 বজাতে এনেকুৱা ঘটনাটো পাই মই নিজে খবৰ ল'বলৈ আহিছোঁ চাৰ্কল অফিচাৰৰ লগতে আছে সন্তৰ্ত পৰিয়ালৈ সম্বৰ্ধনা জ্ঞাপন কৰাৰ বাবে উপায় নাই আমি তথাপিতো ডিজাষ্টাৰ মেনেজমেণ্টৰ আমাৰ নিয়মমতে আমি 4 লাখকৈ টকা দিওঁ আমি সেইখিনি পৰিয়ালটোক নিকটতম পৰিয়ালক আমি সহায় কৰিম এনেকুৱা ঘটনা যাতে পুনৰ হ'ব নোৱাৰে মই বাগিচা সকলো ৰাইজক মই আহ্বান জনাইছোঁ ঘটনাস্থলীত দণ্ডাধীশৰ লগতে আৰক্ষী উপস্থিত হৈ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে মৃত্যুৰ এই করুণ ঘটনাই শোকস্তব্ধ কৰি তুলিছে সমগ্ৰ অঞ্চলবাসীক মৰাণৰ পৰা দেৱজিৎ গগৈ ৰিপৰ্ট প্ৰাগ নিউজ